নমস্কাৰ দিব লৈছো এই মুহূৰ্তৰ এক বিশেষ খবৰ। কামাখ্যা মন্দিৰৰ শীৰ্ষত বহুৱালে সোণৰ কলচী। এই সোণৰ কলচী প্ৰদান কৰিছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডে। কামাখ্যা মন্দিৰৰ মূল গম্বুজত আছে এই তিনিটা সোণৰ কলচী। 19 কিলোৰ সোণেৰে নিৰ্মাণ এই কলচীকেইটা। দুৰ্গা পূজাৰ পূৰ্বৰ পৰা আৰম্ভ হৈছিল সোণৰ কলচীৰ কাম আৰু আজি আঁতৰোৱা হ'ল কলচী ঢাকি ৰখা বস্ত্ৰখন।